আজি যত আমি থিয় হৈছো ইয়াৰ কাষতে লিগিৰি নামেৰে পুখুৰী খনাই খাপ পাম বহুৱাইছিল। তাৰ পূৰ্বে চুলি খোৱা ল'ৰা ৰজাই গদা পানী বিচাৰি গেলেকীৰ গেলেকনিত চাওডাঙে বিচাৰি চলাথ কৰিছিল। সেয়ে নহয় ইয়াৰে সমীপত বিভিন্ন ধৰণৰ ঘটনাৰাজি জড়িত হৈ আছে। স্বৰ্গদেউ শুক্লেং মুঙে ইয়াৰ নাতি দূৰত গড়গাঁৱত ৰাজধানী পাতিছিল। সিদিন ধৰি প্ৰায় 145 বছৰ কাল এই অঞ্চল আহোম স্বৰ্গদেউসকলৰ পোনপটীয়া আওতাত আছিল। গৌৰীসিংহ স্বৰ্গদেউৰ পৰৱৰ্তী কালত কিছুদিন মোৱামৰীয়াসকলে এই অঞ্চলত শাসন চলাইছিল। উচ্চ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত 81.16% নম্বৰ আহৰণ কৰি চাৰিটা বিষয়ত লেটাৰ মাৰ্ক সহ ষ্টাৰ মাৰ্কেৰে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। আমাৰ বাহিনীৰ হাবিলাৰ উমেশ ভূঞাৰ দুহিতা অনুৰোধ জনাইছো শ্ৰী কৰণ মিলি পিতা আৰক্ষী জিতেন মিলি শিক্ষান্ত পৰীক্ষাত 60% নম্বৰ আহৰণ কৰি প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। আমন্ত্ৰণ জনাইছো শ্ৰীমতী প্লাবিতা গগৈ। ইয়াৰ পিছতে আমি আমন্ত্ৰণ জনাইছো শ্ৰীমতী প্ৰিয়ংকা শইকীয়া পিতা হাবিলাৰ প্ৰশান্ত শইকীয়া। ইয়াৰ পিছতে আমি 0.6% নম্বৰ আহৰণ কৰি প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। ইয়াৰ পিছতে আমি মিছ মুস্তাফিজুৰ ৰহমান এওঁ আমাৰ বাহিনীৰ হাবিলাৰ আৰিফুৰ ৰহমানৰ দুহিতা এওঁ উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত 67.02% নম্বৰ আহৰণ কৰি প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। ইয়াৰ পিছতে আমি আমন্ত্ৰণ জনাইছোঁ শ্ৰীমতী ববিস্মিতা গগৈ 68.08% নম্বৰ আহৰণ কৰি প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে।